তো নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, SLPRB ফালৰ পৰা আহিছে অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে এটা নিউ আপডেট। তো যিসকলে APRত এপ্লাই কৰিছিলে, যিহেতু ফিজিকেল টেষ্ট হ'ব, তো ফিজিকেল টেষ্টৰ বাবে এডমিট কাৰ্ড আহি গৈছে। তো এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ এডমিট কাৰ্ড ডাউনলোড পৰ্টেল, তাত যাব অসম পুলিচ অফিচাৰ ৱেবছাইটত গৈ তলত যাব, আপোনালোকে চাব পাৰে এডমিট কাৰ্ড ফৰ দ্য ৰিক্ৰুইটমেণ্ট অফ কনষ্টেবল মেছেঞ্জাৰ কাৰ্পেণ্টাৰ UB and dispatch in APRO and assistant squad commando driver in fire and emergency service and constable in Assam commando battalions. To APRO ehini postor babe admit card dise, jeto physical test hobo, to physical test babe admit card ahi goise. To ji hokole apply korisle, he hokole download kori lok aru chabo pore apnara download kora jeto option ase tat click koribo. Tat click korar pasot apnaloke apnalokor তো আপোনালোকে ইয়াত এপ্লিকেশ্যন আইডি ফোন নাম্বাৰ দি আপোনালোকে ইয়াত লগ ইন কৰি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো আপোনালোকে যদিহে এপ্লাই কৰিছিলে এতিয়া ডাউনলোড কৰক, যদিহে আপোনালোকৰ বন্ধুবৰ্গ এতিয়ালৈকে খবৰটো পোৱা নাই, যিবিলাক বন্ধুবৰ্গই এপ্লাই কৰিছে APRO এইকেইটা বিভাগত, তেতিয়াহ'লে এই ভিডিঅ'টো সেইসকলে শ্বেয়াৰ কৰিব। যদিহে ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ আপডেট সদায় লাভ কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিব। তো আজি ইমানেই আছিল, নমস্কাৰ, জয় আই অসম।